ওদালগুৰি জিলাৰ মাজবাটত আদিবাসী ছাত্ৰ সন্থাই আটছাৰ কেন্দ্ৰীয় নেতা ধীৰাজ গোৱালাৰ প্ৰতিমূৰ্তি দাহ কৰে। ৰবিবাৰে সদ অসম আদিবাসী ছাত্ৰ সন্থাৰ নিৰ্দেশ মৰ্মে মাজবাট আঞ্চলিক আদিবাসী ছাত্ৰ সন্থাই সদ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি ধীৰাজ গোৱালাৰ প্ৰতিমূৰ্তি দাহ কৰা দেখা যায়। যোৱা কিছুদিন ধৰি দুয়োটা ভাতৃ সংগঠন আশা আৰু আটছাৰ মাজত আদিবাসী আৰু চাহ জনজাতিক লৈ শীতল বাকযুদ্ধ চলি থকাৰ মাজতে শনিবাৰে মাজবাট টাউনৰ মাজমজিয়াত দিনৰ 2 বজাত আদিবাসী ছাত্ৰ সন্থাৰ মাজত আঞ্চলিক কমিটিৰ প্ৰায় 100 শতাধিক কৰ্মী উপস্থিত হয় আটছাৰ কেন্দ্ৰীয় সভাপতিগৰাকীৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। প্ৰতিবাদস্থলীত আটছা হাতাও আদিবাসী বাচাও প্ৰদীপ নাগ জিন্দাবাদ আশা জিন্দাবাদ আটছাৰ নেতা কৰ্মীসকলে কটু মন্তব্য দিয়াৰ পৰা বিৰত থাকক আদি শ্লোগান দিয়া দেখা যায়। আজিৰ প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত থাকে আশাৰ মাজবাট আঞ্চলিক কমিটিৰ সভাপতি গোপাল গুৰ, উপসভাপতি সুৰজ দাহাংগা, সম্পাদক স্বপন চাংগাৰ লগতে বহু সংখ্যক আশাৰ নেতা কৰ্মীসকল উপস্থিত থাকে। জন্মলগ্নৰে পৰাই আশাই প্ৰতিবাদ কৰি আহিছে যে অসমৰ আদিবাসীসকলক ওৰাং মুণ্ডা গড় 108টা জাতি আছে, সিহঁতক নিজৰ জাতি হিচাপে প্ৰমাণ পত্ৰ দিব লাগে বুলি আমি দাবী কৰি আহিছো। আৰু বাৰে বাৰ সেই আটছাৰ ভণ্ড নেতাসকলে ধীৰাজ গোৱালাৰ যে নেকি ভণ্ড নেতাসকলে তেওঁলোকে বাৰে বাৰ কৈ আহিছে যে অসমৰ আদিবাসীসকল চাহ জনগোষ্ঠী হয় বুলি, তাক আমি বিৰোধিতা কৰি আজি আমি এই ধীৰাজ গোৱালাৰ প্ৰতিমূৰ্তি দাহ কৰিছো আছাম মাজবাট আঞ্চলিক সমিতিৰ। আগন্তুক দিনত যদিহে অসম চৰকাৰ তথা ভাৰত চৰকাৰে যদি আমাক নিজৰ যে নেকি জাতীয় পৰিচয় আছে আদিবাসী হিচাপে দিব লাগে, অন্যথা যদি নিদিয়ে তেতিয়াহলে ইয়াতকে ভয়াবহ আন্দোলন হব, ইয়াতকে জংগী আন্দোলন হব। আৰু অনাগত দিনত যে নেকি আটছাৰ ভণ্ড নেতাসকলে আশাৰ লৰাবিলাকৰ আশাৰ নেতাসকলক তেওঁলোকে প্ৰতিমূৰ্তি দাহ কৰি আছে, এই কাৰ্যৰ পৰা তেওঁলোকক বিৰত থাকিবৰ কাৰণে আমি আছাম মাজবাট আঞ্চলিক সমিতিৰ তৰফৰ পৰা আহ্বান জনাইছো আৰু দাবী জনাইছো। কাৰণ চাওক, আমি নিজৰ জাতিৰ পৰিচয় বিচাৰিছো, আটছাৰ ধীৰাজ গোৱালাৰ বাপেকৰ সম্পত্তি বিচৰা নাই। আজি তেওঁলোকে সেই 1947ৰ পৰা আদিবাসী জনগোষ্ঠীটোক, অসমৰ আদিবাসী জনগোষ্ঠীটোক তেওঁলোকে বন্ধকত দি তেওঁলোকে নিজৰ লাভৰ মুনাফা তেওঁলোকে কাম কৰি আছিলে। আজি চাওক, 1947ত চাহ জনগোষ্ঠী নামেৰে কোনো সংগঠন নাছিলে, সেই সময়ত ছটনাগপুৰী ছাত্ৰ সংগঠন আছিলে, তেওঁলোকে সেইটো বাৰম্বাৰ 5 বাৰ চেঞ্জ কৰি তেওঁলোকে আজি সেই অসম চাহ জনজাতি ছাত্ৰ সন্থা খুলিছে। আৰু সেইটোৱে আমি দাবী জনাইছো, আজি যে নেকি অসমৰ আদিবাসীসকলক চাহ জনগোষ্ঠী হিচাপে তেওঁলোকে অসম চৰকাৰৰ তাত অসমৰ আদিবাসীসকলক বন্ধকত দি ৰাখিছে, তাক আমি তীব্র ভাষাৰে গৰিহণা জনাইছো। একাংশ চাহ জনগোষ্ঠীৰ নেতাসকল, মই তো বুজি নাপাওঁ, এখেতসকলে আমাৰ খৰচ খৰল ওৰাং মুণ্ডা চাওতাল খাৰিয়া উৰিয়া ইত্যাদি যিমান জনগোষ্ঠী আছে আমাৰ 108টা পৰে, সিহঁতক চাহ জনগোষ্ঠী খজাবলৈ কিয় উঠি পৰি লাগিছে, কাৰণটো কি, সেই কথাটো মই বুজিয়ে নাপাওঁ। আজি আপোনালোকে যদি চাব, প্ৰত্যেক অসমত যিমানটা বাগিচা বা গাঁও অঞ্চল আছে, প্ৰত্যেক মানুহক বাইক লব, তেখেতসকলে নিজে মুখেৰে কব যে আমি আদিবাসী হয়, কোনো চাহ জনগোষ্ঠী বা চাহ জাইত আমি নহয়। তেখেত ইমান কোৱা সত্ত্বেও আটছাৰ নেতাসকলে কিয় বাৰে বাৰে মানে চাহ জনগোষ্ঠীক মানে খজায়? তো আমি, মই যিহেতু মই কৈছো যে চাহ জনগোষ্ঠী এটা অসাংবিধানিক নাম, অনুমতি অবিহনে জাপি দিয়া নাম, এই নামটো কোনো পধ্যে মানি লোৱা নহব। আৰু এই চবতে আমাৰ, যিহেতু মই উৰিয়া লৰা হয়, উৰিয়া লৰা হিচাপে মই এটা ফৰুমৰ কথা কব বিচাৰো যে অলপ দিন আগত আমাৰ উড়িয়া জনগোষ্ঠীক আমাৰ তিনিচুকীয়া জিলাৰ আটছাৰ সম্পাদকে যিহেতু কৈছিলে উড়িয়াসকল আদিবাসী নহয়, সেই কথাকে মই কৈছিলো যাতে আমাৰ উড়িয়াৰ আদিবাসী মাজত বিশৃংখলাৰ সৃষ্টি নহওক বুলি মই বক্তব্য আগবঢ়াইছিলো। সেই কথাকে আমাৰ অসম উড়িয়া যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক ভণ্ড নেতা তেখেতে কৈছিল, উল্টা মুখে মানে কলে যে বিষ্ণু নাগাৰ মানে সেইটো বাহিৰত কমেণ্ট, সেই বুলি মোক মানে দোষাৰোপ কৰিলে। মই এই মানে প্ৰেছৰ জৰিয়তে মই পংকজ মহানন ডাঙৰীয়াকে মই সকীয়া দিব বিচাৰো, আপোনাৰ নিচিনা ভণ্ড নেতা উড়িয়া জাতিক চাহ গছৰ তলত বিক্ৰী কৰিছে, আৰু যেতিয়ালৈকে আপোনাৰ নিচিনা ভণ্ড নেতা অসম উড়িয়া যুৱ ছাত্ৰ পৰিষদ থাকিব, বিষ্ণু নাগ এ যে কেন্দ্ৰীয় সমিতিৰ সদস্যৰূপে আছিলে, আজিৰ পৰা মই কেন্দ্ৰীয় সমিতিৰ পদৰ পৰা পদত্যাগ কৰিলো।